মোকা বলে মানে দরা আহিব পিঠা উৰিব কানে গুৰ কাটি আছো আৰু এফালে হাক কাটি আছে পুৰা জা জুগাৰ চলি আছে আৰু আৰু এইফালে হৈছে মোৰ দৰাজন কেনেকুৱা হয় কমেন্ট কৰি জনাব হেল্ল' ফ্ৰেণ্ড কি খবৰ ভালে থাকক কুশলে থাকক তাৰে কামনা কৰোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই ভিডিঅ'টো ৰাতিপুৱা শাক কটাৰ পৰা আৰম্ভ কৰিছোঁ আমি সীমা মই দুয়োজনীয়ে শাক কাটি আছোঁ কিয় কাটিছোঁ কি হ'ব আজি আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিনকে চাই থাকিব আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আমি শাক কাটি থাকোঁতে আপা আৰু বা আহিলে সেই আপা বা সীমা আমি সকলোৱে শাক কাটি আছোঁ এইফালে নিচা মা মায়ে নিচা তামোল দিছে শাক কটা আপা বাহঁতক বিস্কুটে দিয়ে চাহজোপা দি ল'লোঁ মই এতিয়া ভাতকেইটাৰে খাই লওঁগৈ আজি বৰ বেছি বনোৱা নাই চাটনি আছে দালি আলু নেকি আছে আজি ৰাতিপুৱা পোৱালিটোক ল'বলৈ সময় পোৱা নাছিলোঁ কাম কৰি থাকোঁতে তাক নোলোৱাৰ কাৰণে সি মানে পুৰা কান্দি আছে আমাৰ বিচাৰি আছে মানুহজনী তাকে পোৱালিটো অকণমান লৈ ল'লোঁ এতিয়া মানে পুৰা চুপচাপ হৈ আছে ইমান টেঙৰ হৈছে সি মই বৰ লেতেৰিজনী হৈছোঁ আপুনি দেখিছে পোৱালিটোক লৈ থাকোঁতে কিমান লেতেৰিজনী আছে অকণমান চাফা হৈ ল'লোঁ আৰু বাহিৰত আহি দেখিলোঁ ভকত আহিলে কল কুঁহিয়াৰ আদি এনেকৈ কাটি আছে আজি মানে আমাৰ ঘৰত সকাম আছে আমাৰ অকণমানি পোৱালিটোও কিবা ষ্ট'ৰ আহিছে এনেও সেই সকাম পাতিছে বোলে দতিয়ে কিবাকিবি কৈ আছিলে কল কুঁহিয়াৰ আদি কাটি পিনে শৰাই পাতিলে এইফালে ভকতেও নাম লৈছে শৰাই পতাৰ পিছত বোলে মাক বাপেক আৰু অকণমানি পোৱালিটো সেৱা কৰিব লাগে সেয়ে সেৱা কৰিছে আৰু শৰাই পতাৰ পাছতহে আকৌ ভাত বনাব পাৰে আকৌ দেই বাহিৰত ভকতে নাম লৈ আছে আৰু এইফালে ভাত বনাবৰ কাৰণে ৰেডি কৰিছে দতি আৰু ককাই হয় ওচৰে আজি ইমান গৰম পৰিছে ন ভাবিব নোৱাৰি মানে কাম কৰি কৰি অৱস্থা নাইকিয়া হৈ গৈছে গোটেই ঘামি জুমি অৱস্থা নাই মানে আপোনালোকৰ কাম কৰা ভিডিঅ'খিনি দেখালোহেঁতেন কিন্তু মোৰ কেমেৰা ধৰা মানুহ নাই যে সেইবাবে দেখুৱাব পৰা নাই এইফালে আমাৰ পোৱালিটো খেলি আছে অকণমান দেখাই দিছোঁ তাকো এইফালে ইমান ধুনীয়াকৈ ভকতে কীৰ্তন পাঠ কৰি আছে আৰু ইমান ধুনীয়াকৈ ভাঙনিও দি আছে কোনে কোনে নাম শুনি ভাল পায় কমেণ্ট এটা কৰি জনাবচোন ভাবিলোঁ অকণমান আপোনালোকো দেখাই দিওঁ অকণমান শুনাই দিওঁ আমাৰ এইফালে কেনেকৈ কি কি নিয়ম কৰা হয় ভিডিঅ'টোৰ জৰিয়তে অকণমান দেখাই দিওঁ বুলি ভাবিলোঁ আপোনালোকৰ চাইতে কেনেকৈ কি নিয়ম কৰে সেইখিনি কমেণ্ট কৰি জনাব আগতে মানে জানিব মন যায় নহয় কা কেনেকৈ কেনেকুৱা ধৰণৰ নিয়ম কৰে ভিতৰত খুৰী মামী তাৰপিছত মামী বোৱাৰী বা সকলো ইয়াৰ ভিতৰত বহি আছে কীৰ্তন পাঠ কৰি শেষ হোৱাৰ পিছত ভাত খাবলৈ হ'ল ভকত গোপিনী সকলোৱে বহি পিনে ভাত খাব লৈছে আৰু এইফালে ভিতৰতো ভাত দি দিছে আৰু অকণমানি পোৱালিকেইটা এজন দতি আৰু ককায়ে বনাইছিলে ভাত খাবলৈ বহুত ধুনীয়া আছিলে চব্জিখিনি আজি ভিডিঅ'টো ইমানেই যদি চাই ভাল পালে লাইক কমেণ্ট কৰি জনাব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ